অকমান পাওয়ার দিলে এখন দেখতে পাচ্ছি কার বার্থডে আজি আজি বার্থডে হ্যাঁ আপোনার কোনটো বার্থডে বয় এই বার্থডে বয় এটা আছে এই লুকাই গৈছে এইটো মানে কি বুলি কম মানে নতুন বছৰত খাই খাই মানুহৰ পেট মানে আমাৰ পেট গেলা হৈ আছে পলাই ফুৰি গৈছে এটো শিৱাজী লৈং বার্থডে বয় মানে আজি কুটটো সব হৈছে তো আপুনি জানো দিগল হাতখন দিগল হৈছে হাতখন দিগল হৈছে মই ইয়াক শুভেচ্ছা জনাইছো জন্মদিনৰ থ্যাংক ইউ দেই সিজা শিৱাজী লৈং ই আমাৰ মোৰ ভাল মানে সাবস্ক্রাইবার নহয় মোৰ হেৰি এক্সিকিউটিভ প্ৰতিদ্বন্দী মানে তেওঁৰো সাবস্ক্রাইব হেৰি আছে ইউটিউব চেনেল আছে আমি তেখেতসকলৰ পৰাই শিকা মানুহ আমি গতিকে প্ৰতিদ্বন্দী বুলি নাভাবো মই কি খোৱাবা কৈ দিয়াচোন চ ৰাজহুৱা কৰা লালচা একাপ আগতে মোৰ মনত আছে মানে বৰ ষ্টাইলিছ বাইদেউ এজনী আছিলে বাইদেউ এজনী সুধিলে মানে কয় ভীম বানানা ৰেড টি একাপ আৰু ভীম বানানা খালো বুলি কয় ইংলিছত ক'লে মানে ভীম কল খোৱাৰ নিচিনা নালাগে ভাল লাগে ৰেড টি আৰু ভীম বানানা বুলি ক'লে ভাল লাগে এনেই 10 টকামান নেকি জানুৱাৰী মাহটো চলি থকাৰ কাৰণে মানে অকণমান এই ৰঞ্জিত কথাবোৰ কৈ আছে অতি ৰঞ্জিত হৈ আছে অকণমান ধেমালি কৰি দিছোঁ আৰু দীপদাকো শুভেচ্ছা জনাই দিছোঁ নতুন বছৰৰ শুভেচ্ছা নতুন বছৰৰ মাজত মানে মানুহখিনিক পোৱাই নাই এয়া অমল দা শুভেচ্ছা জনালোঁ এয়া মিশ্ৰজী নতুন বছৰত যোৱা বছৰে পোৱাই এই অমৰ যোৱা বছৰৰ পৰা বিশেষকৈ মানে মই আমাৰ যিটো কেনেনৰ হেৰি আছিলে এই পিকনিক আছিলে আমি তাত মই যাব নোৱাৰিলোঁ মই অকণমান মোৰ মানে মবিল দেহা বেয়া আছিলে ওলাই গৈছিলে মবিল চাৰ্ভিচিং এয়া প্ৰণৱ এয়া ধ্ৰুৱ ভাল নামটো তাৰ আৰু এটা ভাল নাম আছে সোণ কলি মানে সোণৰ কলি এয়া প্ৰিয়ম বাকী সুদীপ্তো আছে সুদীপ্তৰ মনটো অকণমান দুখ লাগি আছে মানুহজনী আজি ঘৰলৈ মাকৰ ঘৰলৈ গৈছে সেইকাৰণে মনত অকণমান দুখ বেয়া পাব নালাগে ঠিক আছে বাকী আমি মূল সুতিলৈ আকৌ এবাৰ ঘূৰি আহোঁ এইটো মই পাইছোঁ যদি এই পাৱাৰ টিলাৰখন আপুনি পাইছে নেকি এই কিমান বিঘা মাটি আছে আপোনাৰ আছে 12 বিঘামান 12 বিঘামান আছে ন চলাব জানেনে ঠিক আছে গতিকে এইখন পাৱাৰ টিলাৰ পাইছে যেতিয়া তেখেতসকলে সুন্দৰকৈ খেতি বাতি কৰিব আৰু প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াৰ নিশ্চয় লক্ষ্য আছে যে কৃষকৰ আয় দুগুণ কৰাৰ আগতে পাৰ হৈ যোৱা সময়ছোৱাত যে যিমান আছিলে যদি 100 টকা আছিলে তেনেহ'লে 200 টকা হ'ব লাগিব মানে 1 লাখ আছিলে যদি 2 লাখ টকা উপাৰ্জন কৰিব লাগিব গতিকে উন্নত মানৰ এই সা সঁজুলিবোৰ দিছে যিহেতু বোকাখাটৰ বিধায়কগৰাকী হৈছে কৃষিমন্ত্ৰী এয়া ষ্টাৰ্ট দিলে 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 পটককৈ হ'লে ভাল আৰু আৰম্ভ হৈ গ'ল এয়া চলিলে আজি চলিছে চাৰ্ভিচ হাউচত কাইলৈৰ পৰা চলিব পথাৰত গতিকে মই কাইলৈৰ পৰা চলিব পথাৰত এইসকল খেতিয়কৰ মনত আনন্দ মই ৰোমান ছাবজেক্টৰ ভিউৱাৰসকলক দেখুৱাই দিছোঁ এইখন চলিছে এয়া গিয়াৰ কেইটা গিয়াৰ আছে ন তিনিটা গিয়াৰ আছে মই দেখুৱাই দিছোঁ অকণমানকৈ নমস্কাৰ বন্ধু ৱেলকাম টু ৰোমান আপডেট আজি বোকাখাটৰ বিধায়ক তথা অসম চৰকাৰৰ জ্যেষ্ঠ মন্ত্ৰী কৃষিমন্ত্ৰী অতুল বৰা ডাঙৰীয়াই বিতৰণ কৰিছে পাৱাৰ টিলাৰ বোকাখাটৰ আৱৰ্ত ভৱনত জনজাতি উন্নয়ন পৰিষদৰ যি হিতাধিকাৰীৰ বাবে আঁচনিসমূহ আছে সেই আঁচনিৰ অধীনত বিতৰণ কৰিছে পাৱাৰ টিলাৰ কৃষিজাত সামগ্ৰী আৰু কিছু খেলৰ সামগ্ৰী মই দেখুৱাইছোঁ ভিডিঅ'টো যিহেতু এটা ভাল খবৰ সেইবাবে শ্বেয়াৰ কৰিছোঁ ৰোমান্স আপডেটৰ ভিউৱাৰসকলক গতিকে চাই থাকক ভিডিঅ'টো শেষলৈকে Thank you.
লোকগুলো ফটো দিব আগে বাকি আছে।